নমস্কাৰ, মই ঋতুস্মিন শৰ্মা। দ্বিতীয় পৰ্যায়ৰ নিৰ্বাচনত মুঠতে 50 গৰাকী প্ৰাৰ্থী আছে। এই প্ৰাৰ্থীসকলৰ কোনোবা শিক্ষিত, কোনোবা অশিক্ষিত, কোনোবা তৃতীয় শ্ৰেণীলৈকে পঢ়া, কোনোবা কিন্তু চিকিৎসক। কাৰোবাৰ বিৰুদ্ধে সাংঘাতিক ডাঙৰ অপৰাধৰ গোচৰো আছে। জানো আহক দ্বিতীয় পৰ্যায়ৰ নিৰ্বাচনৰ এই প্ৰাৰ্থীসকলৰ বায়'ডাটা। দ্বিতীয় পৰ্যায়ৰ 50 গৰাকী প্ৰাৰ্থীৰ ভিতৰত 24 গৰাকী আণ্ডাৰ গ্ৰেজুৱেট, 1গৰাকী মাত্ৰ তৃতীয় শ্ৰেণীলৈকেহে পঢ়া। মনোনয়ন দাখিলৰ সময়ত প্ৰাৰ্থীসকলে নিজে দাখিল কৰা তথ্যৰ ভিত্তিত এই হিচাপ আপোনালোকৰ সন্মুখত দাঙি ধৰা হৈছে। আৰু সেই অনুসৰি 6গৰাকী আণ্ডাৰ মেট্ৰিক, NPPৰ লীন খোচন অষ্টম শ্ৰেণীলৈকেহে পঢ়া। নিৰ্দলীয় প্ৰাৰ্থী হীৰালাল ৰবিদাস, ৰবীন্দ্ৰ দাস আৰু মহেন্দ্ৰ চন্দ্ৰও অষ্টম শ্ৰেণীলৈকেহে পঢ়া শুনা কৰিছে। কৰিমগঞ্জৰ নিৰ্দলীয় প্ৰাৰ্থী ৰাম নাৰায়ণে 5ম শ্ৰেণীলৈকে পঢ়িছে। দ্বিতীয় পৰ্যায়ৰ নিৰ্বাচনত আটাইতকৈ অশিক্ষিত প্ৰাৰ্থীজন হৈছে শিলচৰৰ ছবীন্দ্ৰ দাস, যি তৃতীয় শ্ৰেণীলৈকেহে পঢ়িছে। দ্বিতীয় পৰ্যায়ত যিসকল প্ৰাৰ্থীয়ে অংশগ্ৰহণ কৰিছে তাৰ ভিতৰত 9গৰাকী মেট্ৰিক পাছ আৰু 9গৰাকী HS পাছ। এই 50গৰাকী প্ৰাৰ্থীৰ 24গৰাকী আণ্ডাৰ গ্ৰেজুৱেট, কিন্তু বাকী 26গৰাকী পঢ়া শুনা ভালেই। বিজেপিৰ নগাঁও ৰূপক শৰ্মা, নিৰ্দলীয় হলিৰাম তেৰং, বিজেপি হৰেণ সিং বে স্নাতক ডিগ্ৰীধাৰী। একেদৰে বিজেপি প্ৰাৰ্থী দিলীপ শইকীয়া, কৃপানাথ মাল্লাও স্নাতক ডিগ্ৰীধাৰী। দ্বিতীয় পৰ্যায়ৰ নিৰ্বাচনত যিদৰে অশিক্ষিত প্ৰাৰ্থী আছে, সেইদৰে চোকা আৰু পঢ়া শুনা থকাও প্ৰাৰ্থী আছে। কংগ্ৰেছৰ ভুৱনেশ্বৰ কলিতা, সুস্মিতা দেৱ আৰু প্ৰদ্যুৎ বৰদলৈ স্নাতকোত্তৰ ডিগ্ৰীধাৰী। একেদৰে বীৰেণ সিং ইংটি আৰু ৰাজদীপ ৰয়ো স্নাতকোত্তৰ ডিগ্ৰীধাৰী। ৰাজদীপ ৰয় নিজে এগৰাকী অৰ্থপেডিক্সৰ চিকিৎসকো। এয়া আছিল আজিৰ প্ৰাৰ্থীসকলৰ পঢ়া শুনাৰ হিচাপ। কিন্তু ইয়াৰ মাজতে বহু প্ৰাৰ্থী আছে যাৰ বিৰুদ্ধে সাংঘাতিক ডাঙৰ অপৰাধমূলক গোচৰ চলি আছে। বিজেপিৰ হৰেণ সিং বেৰ বিৰুদ্ধে আছে অপহৰণৰ গোচৰ, লগতে তেওঁৰ বিৰুদ্ধে দেশৰ বিৰুদ্ধে যুদ্ধৰ গোচৰ চলি আছে। তৃণমূল কংগ্ৰেছৰ প্ৰাৰ্থী সহদেৱ দাসৰ বিৰুদ্ধেও আছে গোচৰ। এইজন সহদেৱ দাসেই চিলাপথাৰ কাণ্ডত অৰিহণা যোগাইছিল। একেদৰে কংগ্ৰেছৰ স্বৰূপ দাসৰ বিৰুদ্ধেও অপৰাধমূলক গোচৰ আছে। সুস্মিতা দেৱৰ বিৰুদ্ধেও অপৰাধমূলক গোচৰ চলি আছে। এই দ্বিতীয় পৰ্যায়ৰ নিৰ্বাচনত 18গৰাকী নিৰ্দলীয় প্ৰাৰ্থীৰ লগতে মুঠ 13টাকৈ ৰাজনৈতিক দলৰ প্ৰাৰ্থীও ভোটযুদ্ধত নামি পৰিছে।